নমস্কার সিটি 18 হৈতে ষ্টুডিঅত মই প্রিয়াঙ্কা মহানগৰীত পুনৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে খানাপাৰা জব্দ হৈছে 4 কোটি টকাৰ ড্ৰাগছ ড্ৰাগছ সহ গ্ৰেফটাৰ হৈছে 5 সৰবৰহাকাৰী বৰ্ডেন গেষ্ট হাউছৰ সমীপত চলিছিল অভিযান জুতিয়া আৰক্ষী আয়ুক্ত পাৰ্থহাৰতি মহন্তৰ নেতৃত্বত বকিষ্ট আৰক্ষীয়ে চলাইছিল এই অভিযান 500 গ্ৰাম হেৰইন সহ জব্দ এখন বলেৰো বাহন ধৃত সৰবৰহাকেতা হৈছে আতাউর রহমান আব্দুল মতলেব মুনীৰ আহমেদ আজমল খান আৰু সলিল খান ধৃত ড্ৰাগছ সৰবৰহাকেতাৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে আৰু সৰবৰহাকেতাৰ ঘৰ মণিপুৰত বুলি জানিব পৰা গৈছে ইমফলৰ পৰা চাউলৰ পেকেটত সৰবৰাহ কৰিছিল এই ড্ৰাগছসমূহ উল্লেখযোগ্য যে ড্ৰাগছ সৰবৰাহ কৰা বাহনত উদ্ধাৰ হৈছে ৰাজনৈতিক দল জেডিইউৰ পতাকা ঘটনা সন্দৰ্ভত গোচৰ কৰা হৈছে আৰু অব্যাহত ৰাখিছে তদন্ত এই ড্ৰাগছখিনি আহিছিল ইমফলৰ পৰা আৰু যেনেকৈ মই আপোনালোকক বিভিন্ন সময়ত কৈ থাকোঁ যে তেওঁলোকে কৌশল সলনি কৰি বেলেগ বেলেগ ধৰণে আনিবলৈ যত্ন কৰে এইখন এখন বলেৰ' গাড়ী আহিছিলে ইম্ফলৰ পৰা গাড়ীখন তাৰ পৰা অহাৰ পৰাই আমি ট্ৰেক কৰি আছিলোঁ এই গাড়ীখনত 5টা মানুহ আছিলে 5টা ইম্পৰ্টেণ্ট ড্ৰাগছ ছাপ্লায়াৰ এই 5টা আমি ইয়াত গাড়ীখন ইণ্টাৰচেপ্ট কৰা হ'ল কৰি তাৰ পৰা আধা কেজিৰ বেছি হ'ব হেৰইন পোৱা গৈছে আৰু 5টা ছাপ্লায়াৰ এৰেষ্ট কৰা হৈছে গাড়ীখন জব্দ কৰা হৈছে আৰু এবাৰ আনিছিলে এখন এটা চাউলৰ পেকেটত তো চাউলৰ পেকেটৰ ভিতৰত এই ড্ৰাগছখিনি ভৰোৱা আছিলে গতিকে এইখিনি যাবলগীয়া আছিল বেংগল এইখিনি কিন্তু আজি খানাপাৰাতে এইখিনি জব্দ কৰা হ'ল আৰু এই হেৰইনখিনিৰ মূল্য হ'ব প্ৰায় 4 কোটি টকা আৰু 5টা মানুহ এৰেষ্ট কৰা হৈছে এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ সাংবাদিক উৎপল হালৈ উৎপল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিম যিহেতু বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে লগতে সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা এখন জেডিৰ পতাকাও গাড়ীখনত উপলব্ধ হৈছে বা আৰক্ষীয়ে লাভ কৰিছে হয় প্ৰিয়ংকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ গঠন কৰাৰ পিছতে জেহাদ ঘোষণা কৰিছিলে আৰু তাৰ পৰৱৰ্তী পৰিছিল আৰু প্ৰত্যেকদিনে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছিলে আৰু যদি আমি বিগত এটা সপ্তাহৰ পৰা চাওঁ ৰাজ্যখনত সৰ্বকালে এতিয়া বা সৰ্বস্থানতে এতিয়া ড্ৰাগছৰ পুনৰ সংগঠিত হোৱাৰ পিছতো যেন ড্ৰাগছ বিৰোধীসকলে বা যিসকলে ড্ৰাগছ সৰবৰাহ কৰে সেইসকলে কিন্তু ড্ৰাগছ সৰবৰাহ কৰি আছে আৰু মই এই মুহূৰ্তত মই সুধি থৈ দেখুৱাইছোঁ এইখন বাহন AS01EG7897 নম্বৰৰ এই বাহনখনেৰে 5জনকৈ সদস্যই মণিপুৰৰ ইম্ফলৰ পৰা তেখেতসকলে ড্ৰাগছ সৰবৰাহ কৰিছিল আৰু ড্ৰাগছখিনিৰ মূল্য প্ৰায় 4 কোটিতকৈ অধিক বুলি জনাইছে মোৰ সতীৰ্থক যদিও সম্ভৱ হয় আগুৱাবলৈ অনুৰোধ জনাইছোঁ আৰু ভিতৰৰ ভাগত এখন JDUৰ পতাকা আছে আৰু সমান্তৰাল হৈ দুটা কথা উল্লেখ কৰিম এই বাহনখনত কিন্তু সম্পূৰ্ণৰূপে ব্লেক গ্লাছ লগোৱা হৈছে যিহেতু ব্লেক গ্লাছ বন্ধ আছে কলা গ্লাছৰ বিৰুদ্ধে অসম আৰক্ষী তৎপৰ হোৱা দেখা পোৱা যায় জিলা পৰিবহণ বিষয়া তৎপৰ হোৱা যায় দেখা যায় বা ৰাজপথত সকলোকে ফাইন কটা দেখা পোৱা যায় কিন্তু তেনে সময়ত কিন্তু বাহনখনৰ ভিতৰত JDU দলৰ পতাকা পোৱা গৈছে আৰু 500জন সদস্যৰ নাম আপুনি ইতিমধ্যে উল্লেখ কৰিছে আৰু ময়ো উল্লেখ কৰিছোঁ আজমল খান আতোৱাৰ ৰহমান আব্দুল মতলেব আৰু ছিলিম এই গোটেইকেইজনে যদি চোৱা যায় পূৰ্বৰে পৰা নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে তেখেতসকলে জড়িত আছিলে আৰু যাৰ বজাৰ মূল্য প্ৰায় 4 কোটিতকৈ অধিক বুলি জনাইছে যিহেতু তেখেতসকলে চাউলৰ বস্তাত অৰ্থাৎ চাউলত তেখেতসকলে লুকাই আনিছিলে কৌশলেৰে আৰু সতীৰ্থই দেখুৱাইছে এই JDUৰ দলৰ পতাকা মূল প্ৰৱেশ পথত এনেদৰে JDUৰ দলৰ পতাকাখন আছে যদিও সতীৰ্থ সম্ভৱ হয় দেখুৱাইছে এইসমূহ দৃশ্য আৰু সমান্তৰালভাৱে যিহেতু উল্লেখ কৰিব লাগিব গুৱাহাটী মহানগৰীত এতিয়া নিষিদ্ধ ড্ৰাগছৰ প্ৰয়োভৰ ঘটিছে কিয়নো যদি চোৱা যায় যোৱাকালিৰ দিনটোতো যিহেতু তেখেতসকলে অভিযান চলাইছিলে আৰু যিহেতু ৰেল লাইনৰ পৰা জব্দ কৰিছিলে দুজনকৈ বিদেশী পৰ্যটকৰ লগতে নিষিদ্ধ কেকইন আৰু এয়া বশিষ্ঠ আৰক্ষী থানাৰ ভিতৰ ভাগৰ পৰিৱেশ সমান্তৰালভাৱে যদিহে চোৱা যায় মহানগৰীত এতিয়া এনেদৰে চাৰিওফালে যদি চোৱা যায় নিষিদ্ধ ড্ৰাগছৰ এতিয়া উজান উঠা পৰিলক্ষিত হৈছে অকল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জেহাদ ঘোষণা কৰাৰ পিছত যথেষ্ট তৎপৰ হৈছিল যদিও পুনৰ এতিয়া গজে গজালি হৈ মেলা পৰিলক্ষিত হৈছে কিয়নো যোৱাকালিৰ দিনটোত 20 গ্ৰামকৈ নিষিদ্ধ ড্ৰাগছ ধৰিছিলে সেয়া আছিলে কেকইন আৰু তৃতীয়বাৰৰ বাবে গুৱাহাটী মহানগৰীত কেকইন ধৰা হৈছিলে আৰু আজিৰ দিনটোত যি 4 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ জব্দ কৰা হৈছে সেই পৰিমাণ কিন্তু 4 কোটিতকৈ অধিক আৰু 581 গ্ৰাম আছিলে য'ত চাউলৰ মাজত কৌশলেৰে সৰবৰাহ কৰিছিলে ইম্ফলৰ পৰা আহিছিলে তেখেতসকলক ইম্ফলৰ পৰা ট্ৰেক কৰি আহিছিলে অসম আৰক্ষীয়ে যিহেতু 500জন লোক লিংলঙৰ অৰ্থাৎ মণিপুৰৰ লিংলং ডিষ্ট্ৰিক্টৰ তেখেতসকল আৱাসী কিন্তু তেখেতসকলৰ হাতত অসমৰ বাহন কেনেকৈ গ'ল বা অসমৰ ৰেজিষ্ট্ৰেশ্যন থকা বাহন কেনে গ'ল এইসমূহ কিন্তু প্ৰশ্ন আহি পৰিছে আৰু অসমত থকা অসমৰ লোকে কিন্তু কেতিয়াও ব্লেক গ্লাছ বা কলা গ্লাছৰ গাড়ী ব্যৱহাৰ কৰিব নোৱাৰে তেনে ক্ষেত্ৰত এনে এখন বাহনত কেনেদৰে কলা গ্লাছ ব্যৱহাৰ কৰি চলি আছে বা জিলা পৰিবহণ বিষয়াসকলে সততে তৎপৰ হোৱা দেখিবলৈ পোৱা যায় কিন্তু তেনে
তেনেদৰে কলা বাহনেৰে কেনেদৰে তেখেতসকলে পাছিং কৰিব পাৰিছিলে, এই যিহেতু সামগ্ৰীখিনি আহিছিলে, সামগ্ৰীখিনি কিন্তু বেংগললৈ যোৱাৰ কথা আছিলে। যিহেতু এতিয়া বেংগলত ছিজন টাইম, আজি ভেলেণ্টাইন ডে চলি আছে বা সমান্তৰালভাৱে প্ৰতিটো উৎসৱ আহি আছে, উৎসৱৰ সময়ত বহিৰাজ্যত প্ৰতিটো নিষিদ্ধ ড্ৰাগছৰ মূল্যই অধিক হৈ যায় বুলি আমাক পূৰ্বেও জনাইছিলে অতিৰিক্ত আৰক্ষী আয়ুক্তগৰাকীয়ে। আৰু যেতিয়া আৰক্ষী আয়ুক্তগৰাকীয়ে কিছু সময় পূৰ্বে আমাক যিহেতু সংবাদমেল সম্বোধন কৰিছিলে, আৰু তেতিয়া কৈছিলে যে ইয়াৰ এখেই পাঁচজন লোক পূৰ্বেও জড়িত আছিলে আৰু গুৱাহাটী মহানগৰীৰ লগতে উত্তৰ পূৰ্বাঞ্চলেই নহয় সমগ্ৰ ভাৰতবৰ্ষত বিভিন্ন স্থানত এই পাঁচজন লোকে বিভিন্ন সময়তে এই নিচাজাতীয় বা নিষিদ্ধ ড্ৰাগছসমূহ যোগান ধৰি আহিছিলে। হয় উৎপল, যিহেতু আপুনি কৈছে যিদৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেতিয়াৰ পৰা দায়িত্বভাৰ গ্ৰহণ কৰিছে তেতিয়াৰ পৰা ড্ৰাগছৰ বিৰুদ্ধে নিষিদ্ধ ঘোষণা কৰিছিলে যে ড্ৰাগছ বন্ধ হ'বই লাগিব, আৰু তাৰ পিছতো আৰক্ষী তৎপৰ হৈ পৰিছিল, কিন্তু তথাপিতো দেখা পোৱা গৈছে ড্ৰাগছ সৰবৰাহকাৰীয়ে নতুন নতুন কৌশল অৱলম্বন কৰিছে, বিভিন্ন ধৰণৰ ড্ৰাগছ সৰবৰাহ কৰাৰ চেষ্টা কৰিছে, কিন্তু তথাপিতো এই ক্ষেত্ৰত ক'ব লাগিব আৰক্ষী সফল। হয়, যদি চোৱা যায় এটা মাহৰ যদি আমি কাৰ্যকাল চাওঁ, কিছুদিন পূৰ্বে বশিষ্ঠ আৰক্ষীয়ে 4 কেজিকৈ ড্ৰাগছ ধৰিছিলে যাৰ বজাৰ মূল্য আছিল 70 কোটি টকাতকৈ অধিক। সেইবাৰ কিন্তু ড্ৰাগছখিনি সৰবৰাহ কৰিছিলে যি ট্ৰাকৰ বাম্পাৰ থাকে, বাম্পাৰৰ দুটা ৰেলিঙত কঢ়িয়াই আনিছিলে, আৰু সেই কৌশল তেখেতসকলে অৱলম্বন কৰিছিলে। সেই কৌশল অৱলম্বন কৰি তেখেতসকলে কিন্তু সাৰি যাব পৰা নাছিলে, আৰক্ষীৰ চকুত ধূলি দিব পৰা নাছিলে। আৰু এইবাৰ তেখেতসকলে কৌশল লৈছিলে যে কলা বস্তাত অৰ্থাৎ চাউলৰ বস্তাত তেখেতসকলে এই 0.5 কেজি ওজন, অৰ্থাৎ তেখেতসকলে যিমানে কৌশল নলওক কিয় আৰক্ষী তৎপৰ হৈ পৰিছে। আৰু যদি যোৱা পৰহিৰ নিশাৰ আমি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে যিহেতু ৰেল যোগে তেখেতসকলে ড্ৰাগছ লোককো কিন্তু কৰায়ত্ব কৰিবলৈ সক্ষম যদি ডালে ডালে তেতিয়াহ'লে আৰক্ষী পাতে পাতে তেনেকুৱা ধৰণে এতিয়া পৰিলক্ষিত হৈছে। আৰু বশিষ্ঠ আৰক্ষীয়ে বিগত প্ৰায় এটা মাহত এতিয়ালৈকে যদি চোৱা যায় প্ৰায় 100 কোটিতকৈ অধিক টকাৰ নিষিদ্ধ ড্ৰাগছ জব্দ কৰিছে। আজিৰ দিনটোত 4 কোটি, আৰু প্ৰায় এসপ্তাহ পূৰ্বে যিহেতু আন এখন মণিপুৰৰ পৰা ট্ৰাক আহিছিলে আৰু তাত 8 কেজি ওজনৰ নিষিদ্ধ ড্ৰাগছ আছিলে যাৰ বজাৰ মূল্য আছিলে প্ৰায় 76 কৰোৰ, অৰ্থাৎ 76 কোটি টকা আছিলে সেই ড্ৰাগছ মূল্যৰ পৰিমাণ। আৰু সমান্তৰালভাৱে যোৱাকালি 20 গ্ৰাম ধৰিছে। এতিয়া যদি চোৱা যায় অসম আৰক্ষী যথেষ্ট তৎপৰ হৈছে, কিন্তু তাৰ পৰিৱৰ্তেও কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু ড্ৰাগছ সৰবৰাহকাৰীসকলেও কিন্তু ড্ৰাগছ সৰবৰাহ কৰিবলৈ এৰা নাই। যদিহে চোৱা যায় প্ৰত্যেকদিনে কিন্তু তেখেতসকলে নিষিদ্ধ ড্ৰাগছ অব্যাহত ৰাখিছে আৰু মহানগৰীৰ মাজমজিয়াৰে লৈ গৈ তেখেতসকলে পশ্চিমবংগ বা বেংগলৰ বা যি ধৰণৰ দক্ষিণাত্য অন্য ৰাজ্যসমূহ আছে তেনেসমূহ ৰাজ্যলৈকে সৰবৰাহ কৰি আহিছে। আৰু এতিয়া এনেদৰে ড্ৰাগছ সৰবৰাহকাৰীসকলক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে, অৰ্থাৎ এক প্ৰকাৰ ক'ব পাৰি যে ড্ৰাগছ সৰবৰাহকাৰী যদি ডালে ডালে আৰক্ষী তেনেহ'লে পাতে পাতে যোৱা পৰিলক্ষিত হৈছে। হয়, নিশ্চয়কৈ উৎপল, ধন্যবাদ জনাইছোঁ। আহিছোঁ পৰৱৰ্তী